নমস্কাৰ যিসকলৰ ছেকেণ্ড ষ্টৰ নাম আহিল আৰু যি যিসকলৰ নাই অহা সেইসকলে এই ভিডিঅ'টো মই ভাবোঁ সম্পূৰ্ণ শেষলৈকে চাব মই কেইটামান কথা কৈ যাম সেই কথাটো মানে কথাকেইটা অলপ গুৰুত্ব সহকাৰে শুনিব বুলি মই আশা ৰাখিলোঁ প্ৰথম কথা এছ এল পি আৰ বিক আমি বাধ্য কৰালোঁ সেইটো তেওঁলোকৰ ভুল আছিল বাৰু একো নাই কথা হ'ল তেওঁলোকক এছ এল পি আৰ বিক আমি ধন্যবাদ দিম কিয়নো যিকেইজন ল'ৰাৰ মানে মুখত এতিয়াও মানে হাঁহিটো যে আহিল বহুতৰ নাম নাহিল কোনো কথা নাই যিকেইজনৰ আহিল তেওঁলোকৰ মুখত হাঁহি এটা আহিল সেইটোৱে ভাল লাগিছে কিন্তু কথা হ'ল আমি এতিয়াও ছেকেণ্ড লিষ্টক লৈ এতিয়াও হেপী নহয় কাৰণ কাৰণ ছেইম কাটপেই দেখিছোঁ প্ৰতিখন ডিষ্ট্ৰিকতে প্ৰায় ডিষ্ট্ৰিকতে মানে একেই আমাৰ ডিষ্ট্ৰিক্টতে একো চেঞ্জেই নাই কাৰণ কেনেকৈ ছেকেণ্ড লিষ্ট মাৰিছে কি কথা কিমান ল'ৰা আহিছে একো তাৰ প্ৰুফটো নাই তাতে হ'ল ছেকেণ্ড লিষ্টক লৈ আমি হেপ্পী নহয় দ্বিতীয়তে যিখিনি ল'ৰাই মানে আগতে প্ৰথমতে নাম আহিছিল সেইখিনিয়ে মানে ছেকেণ্ড লিষ্ট বিচাৰি থকা ল'ৰা ছোৱালীখিনিক বহুত উপ্লিঙীয়া কৰিছিল তহঁতি দৌৰি থকা নাছিলি শুই আছিলি মাল খাই আছিলি দৌৰা টাইমত কি কৰি আছিলি এই এনেকুৱা ধৰণৰ কমবিলাক সেইবিলাক তেওঁলোকৰ মানে উত্তৰবিলাক তেওঁলোকে নিজে নিজে পাই গৈছে চোৱা এইবিলাক মানুহে মানুহৰ সন্দেহ ইনেই নকৰে কাৰণ কিবা এটা কাৰণ থাকে কাৰণ চবেই বুজি পায় ন ইমান কষ্ট কৰাৰ পিছত ইমান নামভৰ পোৱাৰ পিছত যেতিয়া নাম নাহে বা মানে বস্তুবিলাক দেখিলেই বুজি পোৱা যায় ইয়াৰ নিশ্চয় কিবা এটা হৈছে গণ্ডগোল চ' এতিয়া এছ এল বি আই পি নিজে বাধ্য হৈ গৈছে যে এটা পোষ্টৰ এগেইনষ্টত পাঁচটাকৈ মাতিছোঁ বুলি ক'বলৈ নিজেই মানে বাধ্য হৈ গৈছে তেতিয়াহ'লে আগতে অবভিয়াছলি নাছিলেই ল'ৰাখিনিৰ সন্দেহ বা ল'ৰাখিনিয়ে যিটো দাবী কৰি আছিলে সেইখিনিতো কোনো মিছা নাছিল সঁচা কথাত চবেই মাত মাতি আছিল ন খেলখিনি কোনো পাগল নাছিল হাই ক'ৰ্টত গৈ লতাশীল ফিল্ডত গৈ গোটেই মানে কিবা গোটেইখিনি একগোট হৈ হাই ক'ৰ্ট কৰিবলৈ বা কিবা কিবি হুলস্থুল কৰিবলৈ নে তেওঁলোক একো পাগল নাছিল ন তেওঁলোকক সঁচা কথাত গৈছিল নিজৰ ৰাইট আছে কাৰণ বাক স্বাধীনতা আছে বাক স্বাধীনতা আছে আমি মাত মাতিবই লাগিব তেতিয়াহে আমাৰ ন্যায়টো পাম ন বাক স্বাধীনতা বুলি ক'লে মই মাজতে এটা সৰু কথা কৈ থৈ যাওঁ আপোনালোকে প্ৰায় হেল্প হ'ব চবেই হেল্প হ'ব যিখিনি ল'ৰাই এক্সাম দিবলৈ গৈ আছে বাক স্বাধীনতা বুলি ক'লে মানে এই কুৱেশ্যনটো প্ৰায় অসমৰ এক্সামবিলাকত অহা দেখা যায় যে বাক স্বাধীনতা ভাৰতীয় সংবিধানৰ কোনটো আৰ্টিকলত লিখা আছে চ' ফ্ৰীডম অফ স্পীচ স্পীচটো হৈছে এছ টু মানে এলফাবেটৰ নাম্বাৰিঙত এছ ঊনৈছত আহে চ' সেই এছটোৱে এছ ঊনৈছ মানে ফ্ৰীডম অফ স্পীচ মানে বাৰ্ক স্বাধীনতাটো হৈছে ঊনৈছ নম্বৰ আৰ্টিকলত আহে ঊনৈছ ওৱান এ সেই বস্তুটো মনত ৰখাব যদি বাই চান্স আহি যায় সেইটো আপোনালোকে আনচাৰ কৰিব পাৰিব ছ' এইটো মই মানে মই নিজে ভাবিছিলোঁ ছ' সেইখিনি আপোনালোককো জনালোঁ মানে চ' আমি এই ছেকেণ্ড লিষ্টখনো আমি হেপি নহয় কাৰণ প্ৰতিখন ডিষ্ট্ৰিকতে একো চেঞ্জিঙেই নেদেখিলোঁ দেখোন ক'ত কেনেকৈ ল'ৰা ছোৱালীবিলাক নাম আহিছে প্ৰায় ল'ৰা ছোৱালীয়ে নাম আহিছে বুলি কৈছে কেইটামান কিন্তু মানে একো চেঞ্জিঙেই নাই সেইটো কি মানে ছেকেণ্ড লিষ্ট কি প্ৰুফ আছে যে ছেকেণ্ড লিষ্ট হৈছে একো আগৰখনৰ এইখনৰ তুলনাত একো মানে ডিফাৰেঞ্চেই নাই চ' মই আপোনালোকৰ এটাই অনুৰোধ জনাম বস্তুবিলাক এতিয়াও টেণ্টত ৰখাব লাগিব মই আগতে বাৰে বাৰে কৈছিলোঁ যে এইটো বস্তু একদম কিবা নহয় মানে হাইকৰ্টৰ কোনো প্ৰভাৱ নাই এইটো বস্তু মানে বিতৰ্কিত অৱস্থাত ট্ৰেণ্ডিঙত থকাৰ কাৰণতে ইয়াৰ কিবা এটা ফল দেখিবলৈ পোৱা গ'ল চ' এতিয়াও ৰখাব লাগিব চবেই বস্তুটো মানে চবেই এতিয়াও মানে ট্ৰেণ্ডিঙত বুষ্ট কৰি তেতিয়া বৰ্তমানটো ল'ৰা ছোৱালীবিলাকে হাইকৰ্টৰ কাৰণে ইনেও হুল হ'ষ্ট লগাই আছে চ' যদি আকৌ মানে কিবা ন্যায় পাবলগীয়া আছে আমি দেৰিকৈ হ'লেও পাম ৰিটাৰ্ণ হৈ গ'লেও কোনো কথা নাই ৰিটাৰ্ণ হৈছোঁ মতমদায় পঁচপন্ন পিছতো হৈ যাব পাৰে ৰিটাৰ্ণ এবাৰ কি দহবাৰ দহবাৰো পাতিব পাৰে হাই কৰ্টৰ ডিচিশ্যন চব মই এটাই অনুৰোধ জনাম যে আপোনালোকে বস্তুটো ট্ৰেণ্ডিঙত ৰখাব চবেই সহযোগ কৰি ৰখাব আৰু এই ভিডিঅ'টো মানে লাইক কৰিব কমেণ্ট কৰিব একদম এটা কথা কিন্তু ছাবস্ক্ৰাইব কৰিব সহযোগ কৰিব ছাপৰ্ট কৰিব মই বাৰে বাৰে ক'ম এই বস্তুটো যে ছাপৰ্ট কৰিলে বা চবেই বিতৰ্কত অৱস্থাত ৰখালে ইয়াৰ কোন কিবা এটা ফল দেখিবলৈ পোৱা বহুত মানে চান্স আছে কথা হ'ল ইমান দিন আমি চবেই বস্তুটো সহযোগ কৰি আছিলো কাৰণতে ইয়াৰ এটা মানে ফল দেখিবলৈ পালোঁ আমিও মানে ভাবিলোঁ ময়ো এনেই মানে ভিডিঅ' বনোৱা নাছিলোঁ কাৰণ এইকাৰণেই বনাইছিলোঁ একো মোৰ হাতত ইনষ্ট্ৰমেণ্টেই নাই ইউটিউব বনোৱা মোৰ একো কিবাই নাছিলে চ' সৰু মোবাইল এটা আছিলে সেইটোকে লৈয়ে মই লাগি গ'লোঁ সেনে এনেকৈ যদি চবেই লাগি যায় আকৌ আমি কিবা এটা দেখিবলৈ পোৱা যাব মই একো ভবা নাছিলোঁ যে ইউটিউব কৰিম ইউটিউবত ভিডিঅ' দিম বুলি এতিয়াও সেইটো সৰু মোবাইল একো ভিডিঅ' কোৱালিটি ভাল নহয় ছাউণ্ড কোৱালিটি ভাল নহয় তথাপিও দিয়া দি আছোঁ চাইকেলিষ্টৰ কাৰণে কিবা এটা বিতৰ্ক অৱস্থাত বস্তুটো ৰখাইছোঁ গতিকে চবেই এনেকৈ এনেকৈ যদি অকণমান অকণমানকৈ কৈ যায় মানে সহায় কৰে টুইট কৰে চবেই যদি হেল্প কৰে লাগি যায় তেতিয়া মানে আকৌ কিবা এটা দেখিবলৈ পোৱা যাব নিশ্চয় দেখিবলৈ পোৱা যাব মোৰ বিশ্বাস আছে কাৰণ এতিয়াও মানে হাই কৰ্টত প্ৰচেছ কৰিয়ে আছে বুলি গম পোৱা গৈছে চ' এতিয়াও ল'ৰাবিলাক হেপি নহয় ইয়াৰে উত্তৰটো ভালকৈ লাগিব কাৰণ বৰ্তমান এটা কথা ইলেকশ্যনো আহি আছে ইলেকশ্যনৰ কাৰণে তেওঁলোকে অকণ বস্তুবিলাক নজৰবন্দী কৰিবই কথাই নাই কাৰণ বৃহৎ সংখ্যক ল'ৰা ছোৱালী ন চ' আমি তাৰ সুবিধাও ল'ব লাগিব তেওঁলোকেও ল'ব সেইটো সুবিধা সেইকাৰণে বস্তুটো মানে কি অকণমান ট্ৰেণ্ডিঙত ৰখাটো আমাৰ প্ৰয়োজনীয় এশটা বস্তু বিতৰ্কত থাকক আৰু য'ত যেনেকৈ ধৰি লওক হেল্প লাগে যিমান পাৰা চবেই সহযোগ কৰিবা কথা হ'ল আমি ছেকেণ্ড ষ্টক লৈ এতিয়াও হেপ্পী নহয় ছ' আজি ভিডিঅ'টো আছিল ইমানেই আপোনালোকে বস্তুটো শ্বেয়াৰ কৰিব লাইক কৰিব কমেণ্ট কৰিব এটা কথা ছাবস্ক্ৰাইব কৰিব মানে মই অনুৰোধ জনাম ছাবস্ক্ৰাইব কৰিবলৈ কথা হ'ল বস্তুটো মই ভাবোঁ ট্ৰেণ্ডিঙত থাকক ট্ৰেণ্ডিঙত থাকক তেতিয়া মানে মই মাননীয় মুখ্যমন্ত্ৰী মহোদয় হাতত কিবা এটা মানে উত্তৰ আহক তেওঁৰ ওচৰলৈ বস্তুটো পাই যাওক আৰু উত্তৰ এটা আকৌ কিবা এটা আহক বুলি আমি আশা ৰাখিম ছোৱালীলৈ ইমানেই আছিল থেংক ইউ বাই ছোৱালীলৈ ইমানেই আছিল থেংক ইউ